গুড মর্নিং বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই বৰ্তমান আছোঁ এতিয়া গুৱাহাটী পল্টন বজাৰৰ ৰেলৱে ষ্টেচনত। এতিয়া সময় 3 বাজি পাৰ হৈছে, বিশেষ কাম এটাত আহিছিলোঁ। এতিয়া কি কৰিম, ক'ত নহ'ম, ক'ত যাম, তাকে ষ্টেচনতে বহি আছোঁ। তো আপোনালোকক মই দেখুৱাই দিছোঁ ক'ত বহি আছোঁ, কি কথা আপোনালোকে চাওক। এইফালে আপোনাৰ 1 নম্বৰ প্লেটফৰ্মত বহি আছোঁ, আৰু এইফালে আপোনাৰ 2-3 আপোনালোকে দেখিছে চাগে, 2-3 আপোনাৰ এইফালে আছে। ইয়াতে বহি আছোঁ আৰু যিমানখিনি পাৰিম আপোনালোকক দেখুৱাম পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ ভিডিঅ'। আপোনালোকে চাই থাকিব, আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত আহিছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ল'ব, আৰু ভাল লাগিলে এটা শ্বেয়াৰ কৰি দিব, যাতে মই উৎসাহ পাই আপোনালোকৰ সেৱাত ভাল ভাল ভিডিঅ' আপলোড কৰি দিব পাৰোঁ। তো এতিয়া বহুত মানুহ, এতিয়া হেজাৰ হেজাৰ মানুহ ৰাতি 2-3 বজাতো ৰেলৱে ষ্টেচনত গুৱাহাটী পল্টন বজাৰত হেজাৰ হেজাৰ মানুহ ৰখি আছে, দেশৰ বাহিৰত যাব বা বিভিন্ন জেগাত যাব কাৰণে ৰৈ আছে। তো বাকী আপোনালোকক আৰু যিমানখিনি পাৰিম মই দেখুৱাই আছোঁ, চাই থাকক আৰু আপোনালোকে চাওক পল্টন বজাৰত কোন কোন আহিছে বা ভিডিঅ' কেনেকুৱা সুবিধাৰ থাকে। কেতিয়াবা আকৌ আহিলে জনাম ক'ত 1 নম্বৰ প্লেটফৰ্ম, ক'ত 2 নম্বৰ, ক'ত 3 নম্বৰ, ক'ত 5 নম্বৰ, ক'ত 7 নম্বৰ, গতিকে কেনেকৈ ক'ত যাব গ'লে আপোনাৰ সুবিধা হ'ব তাৰ ওপৰত মই ভিডিঅ' বনাম। আপোনালোকে চাই থাকিব, আগলৈ আৰু বনাম, আপোনালোকে চাই থাকক। Guwahati Paltan bazar.